Welcome to my YouTube channel. So my dear friends, আজি আমি আলোচনা কৰিম DSS driver DME পদৰ বাবে গুৰুত্বপূৰ্ণ জেনেৰেল নলেজ. তো বন্ধুসকল পলম নকৰি বলক ভিডিঅটো আৰম্ভ কৰো. বন্ধুসকল আজিৰ এক নম্বৰ প্ৰশ্ন দি আছে ক্ষেত্ৰ ভিত্তিকভাৱে অসম ভাৰতৰ দেশ বৃহত্তম ৰাজ্য. ক অপশ্যনত দিয়া আছে 11 নম্বৰ, খ অপশ্যনত দিয়া আছে 14 নম্বৰ, গ অপশ্যনত দিয়া আছে 15 নম্বৰ আৰু ঘ অপশ্যনত দিয়া আছে 17 নম্বৰ. তো গতিকে ইয়াৰে আজি শুদ্ধ উত্তৰটো হ'ব অপশ্যন নম্বৰ ঘ, 17 নম্বৰ হৈ যাব ইয়াৰে শুদ্ধ উত্তৰ. এতিয়া আহিছোঁ আজিৰ পৰৱৰ্তী প্ৰশ্নলৈ. 2 নম্বৰত দিয়া আছে আত্মানুসন্ধান এখন আত্মজীৱনী. ক অপশ্যনত দিয়া আছে হোমেন বৰগোহাঁই, খ অপশ্যনত দিয়া আছে কনক সেন ডেকা, গ অপশ্যনত দিয়া আছে নগেন শইকীয়া, খ অপশ্যনত দিয়া আছে মহিম বৰা. তো গতিকে ইয়াৰ শুদ্ধ উত্তৰটো হৈ যাব ক অপশ্যন হোমেন বৰগোহাঁই. তো এতিয়া আহিছোঁ পৰৱৰ্তী প্ৰশ্নলৈ. 3 নম্বৰত দিয়া আছে অসমত কোনে প্ৰথমে ভূমি জৰীপৰ ব্যৱস্থা আৰম্ভ কৰিছিল? ক অপশ্যনত দিয়া আছে গদাধৰ সিংহ, খ অপশ্যনত দিয়া আছে ৰুদ্ৰ সিংহ, গ অপশ্যনত দিয়া আছে নৰনাৰায়ণ, খ অপশ্যনত দিয়া আছে উদয়াদিত্য সিংহ. গতিকে ইয়াৰে শুদ্ধ উত্তৰ হৈ যাব অপশ্যন নম্বৰ ক, গদাধৰ সিংহ. এতিয়া আহিছোঁ আজিৰ পৰৱৰ্তী প্ৰশ্নলৈ. 4 নম্বৰ প্ৰশ্নত দিয়া আছে কোনখন জিলা পূৰ্বতে বাংমাৰা আৰু চাংমাই পথাৰ নামেৰে জনাজাত আছিল? ক অপশ্যনত দিয়া আছে শিৱসাগৰ, খ অপশ্যনত দিয়া আছে যোৰহাট, গ অপশ্যনত দিয়া আছে তিনিচুকীয়া আৰু ঘ অপশ্যনত দিয়া আছে গোলাঘাট. গতিকে ইয়াৰে শুদ্ধ উত্তৰটো হৈ যাব তিনিচুকীয়া, গ অপশ্যনটো শুদ্ধ উত্তৰ হ'ব. এতিয়া আহিছোঁ আমাৰ আজিৰ পৰৱৰ্তী প্ৰশ্নলৈ. 5 নম্বৰ প্ৰশ্নত দিয়া আছে অসমৰ প্ৰথম স্পৰ্টছ এম্বেচেডৰ হিচাপে কোনক নিযুক্তি দিয়া হৈছে, কাক নিযুক্তি দিয়া হৈছে এইটো হ'ব. ইয়াতে ক অপশ্যনত দিয়া আছে হিমা দাস, খ অপশ্যনত দিয়া আছে অংকুশিতা বৰা, গ অপশ্যনত দিয়া আছে শিৱ থাপা, ঘ অপশ্যনত দিয়া আছে মহাদেৱ ডেকা. তো ইয়াৰে শুদ্ধ উত্তৰ হৈ যাব অপশ্যন ক, হিমা দাস. 6 নম্বৰত দিয়া আছে কোনজন অসমীয়া সাহিত্যিকক উপন্য সম্ৰাট বুলিও জনা যায়? ক অপশ্যনত দিয়া আছে শৰৎচন্দ্ৰ গোস্বামী, খ অপশ্যনত দিয়া আছে লক্ষ্মীনাথ বেজবৰুৱা, গ অপশ্যনত দিয়া আছে ৰজনীকান্ত বৰদলৈ আৰু ঘ অপশ্যনত দিয়া আছে কৃষ্ণকান্ত হেন্দিক. তো ইয়াৰে শুদ্ধ উত্তৰ হৈ যাব অপশ্যন গ হ'ব, ইয়াৰে শুদ্ধ উত্তৰ ৰজনীকান্ত বৰদলৈ. এতিয়া আহিছোঁ আজিৰ পৰৱৰ্তী প্ৰশ্নলৈ. 7 নম্বৰত দিয়া আছে ৰামায়ণৰ প্ৰথম অসমীয়া অনুবাদক কোন আছিল? ক অপশ্যনত দিয়া আছে বাণভট্টা, খ অপশ্যনত দিয়া আছে অনন্ত কন্দলি, গ অপশ্যনত দিয়া আছে মাধৱ কন্দলি, খ অপশ্যনত দিয়া আছে ৰাম সৰস্বতী. তো ইয়াৰে শুদ্ধ উত্তৰ হ'ব অপশ্যন নম্বৰ গ, মাধৱ কন্দলি. এতিয়া আহিছোঁ পৰৱৰ্তী প্ৰশ্ন. 8 নম্বৰত দিয়া আছে ব্ৰহ্মপুত্ৰ নদীৰ আটাইতকৈ ডাঙৰ উপনৈ নদীখন কোনখন? ক অপশ্যনত দিয়া আছে কামেং, খ অপশ্যনত দিয়া আছে ধনশিৰি, গ অপশ্যনত দিয়া আছে সোৱণশিৰি, ঘ অপশ্যনত দিয়া আছে মানস. তো ইয়াৰে শুদ্ধ উত্তৰ হ'ব অপশ্যন গ হ'ব, ইয়াৰ শুদ্ধ উত্তৰ সোৱণশিৰি. এতিয়া আছে পৰৱৰ্তী প্ৰশ্নলৈ. 9 নম্বৰত দিয়া আছে অসমৰ আটাইতকৈ ডাঙৰ আৰ্গ ভিত্তিক উদ্যোগটো কি? ক অপশ্যনত দিয়া আছে ৰবৰ উদ্যোগ, খ অপশ্যনত দিয়া আছে পাট উদ্যোগ, গ অপশ্যনত দিয়া আছে চেনি উদ্যোগ আৰু ঘ অপশ্যনত দিয়া আছে চাহ উদ্যোগ. তো গতিকে ইয়াৰে শুদ্ধ উত্তৰ হ'ব অপশ্যন ঘ, চাহ উদ্যোগ হ'ব ইয়াৰে শুদ্ধ উত্তৰ. এতিয়া আহিছোঁ একেবাৰে আজি শেষৰটো প্ৰশ্নলৈ. 10 নম্বৰ প্ৰশ্নত দিয়া আছে আলি আই লিগাং উৎসৱৰ নামত আই শব্দটোৰ অৰ্থ কি? খ অপশ্যনত দিয়া আছে, ক অপশ্যনত দিয়া আছে বীজ, খ অপশ্যনত দিয়া আছে ফল, গ অপশ্যনত দিয়া আছে গছ আৰু ঘ অপশ্যনত দিয়া আছে পানী. ইয়াৰে শুদ্ধ উত্তৰ হৈ যাব খ অপশ্যন, ফল হৈ যাব ইয়াৰে শুদ্ধ উত্তৰ. তো বন্ধুসকল যদি ভিডিঅ'টো ভাল লাগিছে
ভিডিওটো সাবস্ক্রাইব কৰিব চ্যানেলটো সাবস্ক্রাইব কৰিব লাইক কমেন্ট এণ্ড শ্বেয়াৰ টু ইয়াৰ ফ্ৰেণ্ডছ বন্ধু বান্ধৱীৰ সৈতে শ্বেয়াৰ কৰক থেংক ইউ ফৰ ৱাচিং দ্য ভিডিঅ'